আজিলৈ আহিছোঁ জলফাইৰ জ্বলা আচাৰৰ এটা ৰেচিপি। আশা কৰিছোঁ আপোনালোকে ভাল পাব বুলি। আৰু তেতিয়াহ'লে বোলক মই আজি কেনেকৈ বনালোঁ জলফাইৰ জ্বলা আচাৰখিনি তাকে আপোনালোকক দেখাওঁ। কি খুবেই সোৱাদ লগা এটা ৰেচিপি, খাবলৈ খুবেই ভাল হৈছিল। আৰু তাৰ বাবে মই জলফাইখিনি 5 মিনিট সময় বইল কৰি 3 ঘণ্টামান ৰ'দত দি শুকুৱাই ল'লোঁ। আৰু বইল কৰাৰ সময়ত অলপ নিমখ দিছিলোঁ। আৰু এয়া 3 ঘণ্টাৰ পাছত জলফাইখিনি ধুনীয়াকৈ শুকাই গ'ল। আৰু তাৰপাছত মই নিজৰ জোখমতে কাটি ল'লোঁ। আপোনালোকে জোখবোৰ নিজৰ মতে কৰি ল'ব পাৰিব। আৰু মই গুটিখিনি থৈ দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে গুটিখিনি পেলাইও দিব পাৰে। আৰু এয়া মোৰ জলফাইখিনি ৰেডি হৈ গ'ল। শুকোৱাৰ পিছত কাটি মেলি সকলোখিনি যোজা হৈ গ'ল। এতিয়া মই মছলাখিনি ৰেডি কৰি ল'ম। আৰু মছলাৰ বাবে মই এয়া লৈছোঁ 2 চামুচ জিৰা, 2 চামুচ ধনিয়া, 1 চামুচ জিৰা, 1 চামুচ মেথি গুটি, 1 চামুচ সৰিয়হ, জলকীয়া 4-5টামান, আজৱাইন 1 চামুচ। আৰু জ্বলা আপোনালোকে নিজৰ নিজৰ সোৱাদ অনুযায়ী দি ল'ব। আৰু এতিয়া এই মছলাখিনি শুকানে ভাজি লৈ গুড়ি কৰি ল'ম মই। আৰু এতিয়া এখন কেৰাহী পাতি দিছোঁ। কেৰাহীতে অলপ তেল দিছোঁ। আচাৰত যিহেতু অকণমান তেল বেছিকৈ দিব লাগে, গতিকে ময়ো অকণমান তেল বেছিকৈ দিছোঁ। আৰু তেলখিনি গৰম হোৱাৰ পাছত গেছটো অফ কৰি দিম। আৰু অফ কৰি দি তেলখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হ'বলৈ দিম। আৰু তাৰপাছত আচাৰখিনি বনোৱা আৰম্ভ কৰিম। তেলখিনি ঠাণ্ডা হৈছে নাই আপোনালোকে এনেদৰে চেক কৰি ল'ব এবাৰ। আৰু মোৰ তেলখিনি আচাৰ বনাব পৰা হৈ গ'ল। এতিয়া জলফাইখিনিৰ ওপৰত মই তেলখিনি বাকি দিলোঁ, গোটেইখিনি তেল। প্ৰয়োজন হ'লে পাছত আকৌ এনেকৈ গৰম কৰি ঠাণ্ডা কৰি আকৌ বাকি দিব পৰা যাব, একো কথা নাই। আৰু এতিয়া ৰেডি কৰি লোৱা মছলাখিনি দি দিলোঁ। জোখমতে মই নিমখ দি দিছোঁ। আৰু এই সকলোখিনি এতিয়া ধুনীয়াকৈ মিলাই ল'ম। আৰু মই মিলাই লোৱাৰ পাছত এই গামলাটোতে থৈ এটা ৰ'দত এই খোলা, যিহেতু গামলাটো খোলা এটা প্ৰাপ্ত, আৰু ৰ'দত দিয়াৰ সময়ত মই দুবাৰমান এনেকৈ মিলাই দিব পাৰিম। গতিকে মই গামলাটোতে দিম। আৰু তেনেকৈ ৰ'দত দিয়াৰ সময়ত এনেকৈ মিলাই দিলে জলফাইখিনিত আচাৰ, তেল সকলোখিনি ধুনীয়াকৈ লাগি পৰে। আৰু তেতিয়া সোৱাদটো আৰু খুবেই ভাল হয়। আৰু ৰ'দত দিয়াৰ পাছত, এটা ৰ'দত দিয়াৰ পিছত সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছত মই আচাৰখিনি বটলত এয়া ভৰাই লৈছোঁ। আৰু আপোনালোকে এইবাৰ এনেকৈ বনাই খাই সোৱাদ লৈ চাব। আৰু নিশ্চয় সকলোৱে ভাল পাব, জলফাইটো সকলো ভালেই পায়। এইখিনিতে মই দুটামান কথা আচাৰৰ বেছি বহুদিনলৈ থ'বলগীয়া হ'লে আচাৰ কেনেদৰে থ'ব লাগে তাৰ বিষয়ে দুটামান কথা কৈ ল'ব বিচাৰিছোঁ। আৰু আচাৰ আমি যোনটো পাত্ৰত থওঁ, সেই পাত্ৰটো পৰিষ্কাৰ হোৱাৰ লগতে শুকান হৈ আছেনে নাই ভালদৰে, সেই কথাটোলৈ সদায় মন কৰিব লাগে। আৰু আচাৰ যোনখন চামুচ আমি ব্যৱহাৰ কৰোঁ, সেই চামুচখন শুকান হ'ব লাগে, শুকান হৈ আছেনে নাই সেই কথাটোলৈও মন কৰিব লাগে। সেই কথাটো অৱশ্যে সকলোৱে জানেই, তথাপিও ক'লোঁ। আৰু বেছিকৈ যদি আচাৰ বনায় আৰু বেছিকৈ বনালেতো বেছিদিন লৈ থাকিব, গতিকে তাত অকণমান তেল বেছিকৈ লাগি দিলে ভাল। আৰু মই এনেকুৱা পৰিস্থিতিত, যেনে ধৰক আজি মই আচাৰ অলপ বেছিকৈ বনাইছোঁ, গতিকে বটল ডাঙৰ বটলত থ'বলগীয়া হৈছে। আৰু এনেকুৱা ডাঙৰ বটলত থ'লে বাৰে বাৰে যদি আমি চামুচখন প্ৰতিবাৰতে সোমোৱাওঁ, দিনটোত 2-3বাৰকৈ যদি সোমোৱাবলগীয়া হয়, তেতিয়া আচাৰখিনি খুচৰি থকাৰ নিচিনা হয়। আৰু তেনেকৈ হ'লে আচাৰ সোনকালে বেয়া হৈ যায়। গতিকে তাৰ বাবে আপোনালোকে এটা সৰু বাটিত বা এটা সৰু বটল ল'ব, আৰু ডাঙৰ পাত্ৰটোৰ পৰা সৰু পাত্ৰটোত অলপ থৈ ল'ব আপোনালোকে ডেইলি ব্যৱহাৰ কৰা যিখিনি আন্দাজমতে। আৰু তেনেকৈ কৰিলে ডাঙৰ পাত্ৰটো চামুচখন বেছি খুচৰি থকা নহয়, তেতিয়া আচাৰখিনি বহুত দিনলৈ ভালে থাকিব। আৰু মই যিকণ মই নিজেই কৰি সুফল পোৱাখিনি আপোনালোকক জনালোঁ। আৰু আপোনালোকৰ ওচৰতো যদি তেনে কিবা আছে পৰামৰ্শ, তেনেহ'লে কমেণ্ট কৰিব, মোৰো ভাল লাগিব, ময়ো জানিব বিচাৰোঁ, ময়ো যিহেতু শিকাৰো হয়। আৰু আজি মই আচাৰখিনি বনাওঁতে মই বইল কৰাৰ সময়ত ভিডিঅ' কৰিবলৈ লৈছিলোঁ, কিন্তু কেমেৰাটো ভুলবশতঃ অন কৰা নহ'ল, তাৰ বাবে বহুত দুঃখিত। মোৰ পাছত দেখি খুবেই বেয়া লাগিছে। আৰু ভাবিলোঁ কথাটো আপোনালোকক কৈ দিয়াই ভাল। গতিকে আজিৰ মোৰ আচাৰখিনি ৰেচিপিটো আপোনালোকে চাই কেনেকুৱা পালে জনাব। কিন্তু খাবলৈ বিৰাটেই টেষ্টি হৈছিল। গতিকে পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ৰেচিপিৰ ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলোৱে ভালে থাকক, কুশলে থাকক, হাঁহি থাকক। সেই আশাৰেই ধন্যবাদ।